registration kora unemployed ba amar jubokokolor registration namaskar bonku welcome to my youtube channel assam is government job emuton monti mohode kebata dangor guttopurno ghona korile ahom sarkar phalobo spokesman hisabe je apunokor je 12600 apunokor exam hobo goi ase ba apunokor je homa attack korisile ba ahom sarkar ba kunuba sakori hok he sakori homa apunokor eta kam koribole goboli monti mohode ghona korise কি কাম কৰিব লাগিব লগতে কেনেকৈ কৰিব লাগিব সকলোখিনি কথা এই ভিডিওটোত আলোচনা কৰা হ'ব যদি ভিডিও ভাল পাই ভিডিও লাইক কৰিব লগতে চেনেলটো সাবস্ক্রাইব কৰিব এনেকুৱা ভিডিও হ'ব পাই থাকিব আহক আজি আমি ভিডিওটো আৰম্ভ কৰো মন্ত্রী মহোদয়ে কৈছে যে আপোনাক এমপ্লয়মেন্ট এক্সচেঞ্জটো আপডেট কৰিব লাগিব কেনেকুৱা কি কৰিব লাগিব মন্ত্রী মহোদয়ে কি কৈছে মই আপোনাক মন্ত্রী মহোদয়ে বাইটো শুনাই দিছো আপোনাকে ভিডিওটো শেষলৈকে চাই থাকিব লগতে ভিডিওটো রেজিষ্ট্রেশন কৰা আনএমপ্লয়ড বা আমাৰ যুৱকসকলৰ রেজিষ্ট্রেশনৰ এটা নিয়ম আছে যাক আমি এমপ্লয়মেন্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন বুলি সাধাৰণ অৰ্থত কওঁ আমি এই এমপ্লয়মেন্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তে আমাৰ ৰাজ্যখনত বিভিন্ন শিক্ষাগত অৰ্হতা সম্পন্ন কিমান যুৱক যুৱতী আছে কিমান আনএমপ্লয়ড আছে এই গোটেই তথ্যখিনি আমি সেই এমপ্লয়মেন্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যনৰ তথ্যৰ পৰা আমি গম পাওঁ বিগত সময়ত এই ৰেজিষ্ট্ৰেশ্যন আমাৰ চলি আছিল আৰু আমি এই ৰেজিষ্ট্ৰেশ্যনক অনলাইন পৰ্টেললৈকে সেৱা সেতু পৰ্টেলৰ জৰিয়তে অনলাইন কৰিছিলোঁ আৰু যোৱা কিছুদিন ধৰি আমাৰ অনলাইনতে ৰেজিষ্ট্ৰেশ্যন চলি আছিল যিটো আগতে এমপ্লয়মেণ্ট এক্সচেঞ্জবিলাকৰ অফিচত গৈ মানুহে ৰেজিষ্ট্ৰেশ্যন কৰিছিল আমি পিছলৈকে ইয়াক অনলাইন পৰ্টেললৈ আনিলোঁ আৰু অনলাইন পৰ্টেলতে আজিকালি সকলোৱে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে কিছুমান স্পেচিফিক কাৰণত য'ত আমাৰ অফলাইনৰ প্ৰয়োজন হয় যেনেকৈ এনআরসি রিলেটেড কথা হব পারে বা অন্যান্য দিব্যাঙ্গজন হব পারে এনেকা কিছু স্পেসিফিক কারণত আমি অফলাইন রেজিস্ট্রেশনও এমপ্লয়মেন্ট এক্সচেঞ্জত গৈ করে এতিয়া আমার এই অনলাইন পোর্টেলর জড়িয়ে যে রেজিস্ট্রেশন করে আসলে এই রেজিস্ট্রেশনত আমি আজিরে পৰা আমি আকৌ রি রেজিস্ট্রেশনের ব্যবস্থা এটা এইকারণে করছো যে আমার অনলাইন পোর্টেলত রেজিস্ট্রেশন হয়ে থাকা গোটেই ব্যবস্থাটুত কিছুমান ফিল বা স্পেসিফিক কিছুমান ফিলৰ আমাৰ তাত নাছিলে যেনেকৈ আমাৰ তাত ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট কিমান আছে কিন্তু কিমানজন কেমিকেল ইঞ্জিনিয়াৰ কিমানজন মেকানিকেল ইঞ্জিনিয়াৰ একেবাৰে স্পেসিফিক আৰু আজিকালি বহুত নতুন নতুন ফিল্ড ওলাই গ'ল যি ফিল্ডবিলাকৰ ডাটাটো আমাৰ অত্যন্ত প্ৰয়োজন সেইকাৰণে আমি এতিয়া অনলাইন পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰি থকা সকলো রেজিস্ট্রেশন পঞ্জীয়নভুক্ত যুবক যুবতীক আমি আজি এই প্রেসমিটৰ জৰিয়তে আহ্বান জনাইছোঁ যে অহা দুটা মাহ জানুয়ারী মাহ আৰু ফেব্রুয়ারী মাহ এই রি রেজিস্ট্রেশন খোলা থাকিব ফেব্রুয়ারী মাহৰ 29 তাৰিখলৈকে এই রি রেজিস্ট্রেশন যাতে সকলোৱে নিজে নিজে এই অনলাইন পোর্টেলত গৈ কৰে তেওঁলোকৰ রেজিস্ট্রেশন আছে তাক মাত্ৰ অনলাইনত আপগ্রেড কৰি দিব লাগে তেওঁলোকৰ কিছুমান ডাটা আমি নতুনকৈ বিচাৰিছোঁ আৰু তাৰ জৰিয়তে আৰু এটা কথা আপোনালোকক জনাই থওঁ যে আমি ইতিমধ্যে নকৰি ডট কমৰ দৰে এটা এজেঞ্চিৰ লগত বা কোম্পানীৰ লগত আমি এখন এমও কৰিছিলোঁ যে তেখেতসকলে আমাৰ যিসকল যোগ্য ব্যক্তি তেওঁলোকৰ যোগ্যতা অনুসৰি ভাৰতবৰ্ষত ক'ত কি চাকৰি ওলাই আছে তেওঁলোকক মেছেজ যোগে মেইল যোগে টেলিফোন যোগে যাতে জনাই থাকিব পাৰে তাৰ কাৰণে আমি এটা তেখেতসকলৰ লগত এমও কৰিছিলোঁ কিন্তু আমাৰ এই অনলাইন পৰ্টেলত একেবাৰে স্পেচিফিক এই ধৰণৰ তথ্যবিলাক নথকাৰ কাৰণে প্ৰপাৰ মানুহখিনিক আমি সেই ইনফৰ্মেশ্যনটো দিব পৰা নাই হয়তো ক'ৰবাত বোলে বেংগালোৰতে ক'ৰবাত কেইজনমান মেকানিকেল ইঞ্জিনিয়াৰ প্ৰয়োজন হৈছে কিন্তু আমি নাজানো যে আমাৰ একজেক্ট কোৱালিফিকেশ্যনৰ তেনেকুৱা কোৱালিটিৰ মানুহ কিমান আছে যাক আমি খবৰটো দিব লাগে তেওঁলোকে এপ্লাই কৰিবৰ কাৰণে হয়তো গোটেই বিটেকখিনিকে আমি দিব লগা হৈছে এনেকুৱা কিছুমান অসুবিধাৰ কাৰণে এই অনলাইন রেজিস্ট্রেশনের স্পেসিফিক ফিল্ডবিলাকৰ অত্যন্ত প্রয়োজন হয়েছে আর ডাটা শেয়ারিং পলিসি মতেও আমি যার ডাটা কারবার লগত শেয়ার করি তেওঁলোকৰ এটা কনসেনেরও প্রয়োজন কারণ তেওঁলোকক আমি ডাটা তেওঁলোকৰ ডাটাটো আমি দিম তেওঁলোকলৈকে তথ্য খবর আহিব মেইল আহিব এইখিনি কারণে তেওঁর এটা কনসেনেরও প্রয়োজন এই গোটেই কথাখিনি আগত রাখি আমি আজিরে পৰা এই অনলাইন পোর্টেলটো লাইভ কৰি দিছোঁ অহা ফেব্রুয়ারি মাহৰ 29 তাৰিখলৈ ইয়াত সকলো আনএমপ্লয়ড রেজিষ্ট্রেশন করা এমপ্লয়মেন্ট এক্সচেঞ্জৰ রেজিষ্ট্রেশন করা সকলো মানুহে যাতে ইয়াত পুনৰ পঞ্জীয়নটো করে এই পুনৰ পঞ্জীয়নৰ জৰিয়তে তেওঁলোকৰ যিমানখিনি তথ্য আছে সেই তথ্যখিনি আমি সম্পূৰ্ণৰূপে দিবৰ কাৰণে অনুৰোধ কৰিছোঁ যাতে আমি তেখেতসকলৰ ভৱিষ্যতৰ সংস্থাপনৰ দিশত যথেষ্টখিনি
সহায় কৰিব পাৰোঁ। দ্বিতীয়তে এই বছৰে ধৰক আমি এতিয়ালৈকে আমাৰ চৰকাৰে প্ৰায় 88,000 লোকক চাকৰি দিলে, 88,000 লোকক চাকৰি দিলে। এতিয়া এমপ্লয়মেণ্ট এক্সেঞ্জত সেইসকলেও আনএমপ্লয়েড হিচাপে সোমাই আছে, কাৰণ তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিল আনএমপ্লয়েড বুলি, তাৰপিছত চাকৰি পালে, গতিকে নামটো তেনেকৈ আছে। তেখেতসকলে এতিয়া এমপ্লয়েড বুলি তেওঁলোকে ৰেজিষ্ট্ৰেশ্যনৰ সময়ত কৈ দিব যে তেওঁ এমপ্লয়েড হ'ল। ইয়াত এমপ্লয়েড লোকেও ৰেজিষ্ট্ৰেশ্যনত থাকিব পাৰে, যে যোনে এমপ্লয় হৈ গ'ল তেওঁলোকে এমপ্লয়েড বুলি ৰেজিষ্ট্ৰেশ্যন কৰি থৈ দিব, তেওঁৰ বেটাৰ এমপ্লয়মেণ্টৰ কাৰণে সেই স্কোপটো থাকিব। কোনোবা এনেকুৱা থাকে যে 18 বছৰৰ তলৰ 14 বছৰৰ ওপৰৰ ল'ৰা ছোৱালীয়েও ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, কাৰণ যিসকল চাইল্ড লেবাৰত নপৰে, চাইল্ড লেবাৰৰ পৰা ওপৰৰ 14 to 18 years, কোনোবাই যদি তেনেকুৱা ধৰণৰ কাম কৰিব খোজে, শ্ৰমিক কাম কৰে, তেওঁলোকেও ৰেজিষ্ট্ৰেশ্যনটো কৰি থ'ব পাৰে। গতিকে 18 বছৰৰ তলৰ বা 14 বছৰৰ ওপৰৰ ল'ৰা ছোৱালীৰ ৰেজিষ্ট্ৰেশ্যন ইয়াত থাকে। গতিকে এই গোটেই ৰেজিষ্ট্ৰেশ্যন ছিষ্টেমটো আমি কিছু ট্ৰেন্সপাৰেণ্ট কৰিব খুজিছোঁ, সকলো তথ্য যাতে আমি ৰেজিষ্ট্ৰেশ্যন কৰা প্ৰতিজন মানুহৰ তথ্য আমি সম্পূৰ্ণৰূপে পাওঁ, একেবাৰে তেওঁৰ পুংখানুপুংখ তথ্য পাওঁ, তেওঁ কি, তেওঁৰ কোৱালিফিকেশ্যনৰ তথ্য, তেওঁৰ এজ, তেওঁৰ হবি বা তেওঁৰ ইণ্টাৰেষ্ট, কি কি চাকৰিৰ কাৰণে তেওঁ কোৱালিফাইড। সে আজি কিছুমান চাকৰি আমাৰ ওচৰত খবৰ আহে বা বিভিন্ন ব্যৱস্থাৰ মাজেৰে খবৰ আহে, এই খবৰবিলাক যাতে সেইসকলক আমি সুন্দৰভাৱে দিব পাৰোঁ, আজিকালি মেছেজৰ জৰিয়তে দিব পাৰি, মেইলৰ জৰিয়তে দিব পাৰি, এই ধৰণৰ তথ্যবিলাক ল'বৰ কাৰণে আমি ৰেজিষ্ট্ৰেশ্যন ব্যৱস্থাটো আমি খোলা ৰাখিছোঁ। ইয়াত আমাৰ সেৱা সেতু পৰ্টেললৈকে গৈ, সেৱা সেতু আসাম gov.gov.in-লৈকে গৈ এই সেৱা সেতু পৰ্টেলত আমাৰ যিটো employment.assam@gov.in এমপ্লয়মেণ্ট এক্সেঞ্জৰ যিটো পৰ্টেল আছে তালৈকে গৈ ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। আৰু মই সকলোকে আহ্বান জনাইছোঁ যে অহা ফেব্ৰুৱাৰী মাহৰ 29 তাৰিখৰ আগত যাতে সকলোৱে ৰেজিষ্ট্ৰেশ্যন পুনৰ পঞ্জীয়ন কৰে, আৰু এই পুনৰ পঞ্জীয়নৰ তথ্যৰ পৰাই আমি যাতে ভৱিষ্যতলৈ তেওঁলোকৰ এমপ্লয়মেণ্টৰ সুবিধাৰ কাৰণে বিভিন্ন ধৰণৰ তথ্য তেওঁলোকক